নমস্কাৰ মই জা ৰায় ডি ডি অসমৰ সমূহ দৰ্শকলৈ স্বাগতম জনাইছো আজিৰ এই বিশেষ অনুষ্ঠানটিলৈ বিশেষ এইবাবেই কাৰণ আজি আমি কথা পাতিবলৈ গৈ আছো নতুন শিক্ষা নীতিৰ বিষয়ে অৰ্থাৎ নিউ এডুকেশ্যন পলিচি টুৱেণ্টি টুৱেণ্টি সেয়েহে আমি ষ্টুডিঅ'ত আমন্ত্ৰণ কৰি আনিছো চি বি এছ ই ডিৰেক্টৰ কাম ৰিজনেল অফিচাৰ কিশোৰ কুমাৰ চৌধুৰী ডাঙৰীয়াক ছাৰ আপোনাক আমাৰ এই অনুষ্ঠানটিলৈ স্বাগতম জনাইছো শিক্ষক শিক্ষয়িত্ৰীৰ ছাত্ৰ ছাত্ৰীৰ উপৰিও অভিভাৱকসকলে আজি বহু কথাই জানিবলৈ পাব নতুন শিক্ষানীতিৰ বিষয়ে তেন্তে আহক আৰম্ভ কৰো আজিৰটি ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছ অনুমোদন প্ৰদান কৰিলে কেন্দ্ৰীয় কেবিনেটে আৰু এতিয়া ভাৰতৰ শিক্ষা ব্যৱস্থাত এক বৃহৎ পৰিৱৰ্তন হ'বলৈ গৈ আছে গতিকে প্ৰথমে এই বিষয়ে অকণমান জানিবলৈ বিচাৰিম সময়ৰ লগে লগে প্ৰত্যেকটো বস্তুৱেই সলনি হৈ গৈ থাকে আমি থকা পৃথিৱীখনো সলনি হৈ গৈ আছে লগে লগে শিক্ষা পদ্ধতি শিক্ষণ পদ্ধতি এই আটাইবোৰৰ এটা সলনি আমি দেখিবলৈ পাইছোঁ গতিকে আজি যদি আমাৰ এটা যিটো আমাৰ আজিৰ শিক্ষানীতি আছিলে যিটো চলি আছে নাইণ্টিন এইটি ছিক্সৰ তাত আকৌ নাইণ্টিন নাইণ্টি টুত যিটো অকণমান তাক ৰিভাইজ কৰা হৈছিলে গতিকে সেইটোত এটা পৰিৱৰ্তনৰ দৰকাৰ আছিলে সময়ৰ বাবে আৰু সেই পৰিৱৰ্তনৰ এটা লক্ষ্য ৰাখিয়েই আমাৰ এই নতুন শিক্ষানীতি দুহেজাৰ বিছ সেইটো এতিয়া বৰ্তমান ইমপ্লিমেণ্ট কৰাৰ কাৰণে গৈ আছোঁ আৰু মই ভাবোঁ যে এই শিক্ষানীতিটো এটা বৃহৎ পৰিসৰ আগুৰি লৈছে আৰু ইয়াত এডুকেশ্যন ফিলচফিৰ আমাৰ যিমানবিলাক বস্তু আছে সেইবিলাক এটা শিশুৰ পৰা লৈ এটা ল'ৰা বা ছোৱালী এজনীয়ে যেতিয়ালৈকে যৌৱন কাল নাপায় তেতিয়ালৈকে এই গোটেই শিক্ষাৰ পদ্ধতিখিনি সামৰি লোৱা হৈছে ছাৰ যি পদ্ধতি আছিল টেন প্লাছ টু এতিয়া সলনি কৰা হৈছে পেটাৰ্ণ ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ গতিকে নতুন নীতিৰ বিষয়ে অকণমান আমাক বহলাই ক'ব নেকি টেন প্লাছ টু চিষ্টেমটো বুলি কওঁতে আমি ক্লাস পৰা ক্লাস টেনলৈকে যিখিনি একে ঠাৰিতে আমি গৈ থাকোঁ আৰু প্ৰত্যেক যিটো এটা যন্টিনিউিটি এটা বস্তু আছে আমাৰ এইটো আমার পৰা আনটো ক্লাছলৈ গলে যোৱাৰ লগে লগে এটা কন্টিনিউইটি এটা আপগ্ৰেডেশ্যন অফ দ্য কাৰিকুলাম সে দরকার হয় সেই গোটেইখিনি বস্তু দহ বছৰীয়া বা বাৰ বছৰীয়া কৰ্চটোক এটা পৃথক পৃথক যিটো আপুনি কলে যে ফাইভ প্লাস থ্ৰী প্লাস থ্ৰী প্লাছ ফৰ মানে এটা ল'ৰা বা ছোৱালীৰ যেতিয়া তিনিবছৰ বয়স হ'ব তিনি বছৰৰ পৰা ছবছৰ বয়সলৈকে এটা ফিজ থাকিব যিটোত তেওঁলোকে অংগনবাড়ী বা বালিকা বিদ্যালয় বা কাষ্টুৰবা গান্ধী বিদ্যালয়বিলাক যিমানবিলাক আছে তাত তেওঁলোকে শিক্ষা গ্ৰহণ কৰিব যিটো প্ৰি নাৰ্চাৰী নাৰ্চাৰী এইবিলাক হ'ব তাৰপিছতে ফ্ৰম এইজ ছিক্স টু এইট আৰু এটা পাঠ্যক্ৰম দিয়া হৈছে দিয়াৰ লগে লগে তেতিয়া ল'ৰা ছোৱালীখিনি এটা ঠিক বেলেগ কণ্টিনিউটি এটাত এটা বেলেগ স্তৰলৈকে আহিব আৰু তাৰপিছত যদি আপুনি চাই তেনেহ'লে আঠৰ পৰা তেতিয়ালৈকে প্লাছ থ্ৰিলৈকে হৈ গ'ল আৰু ক্লাছ থ্ৰী আৰু ক্লাছ ফ'ৰ থাকিলে তেতিয়া মিডিল লেভেল যিটো চিলেবাছ ক্লাছ ছিক্সৰ পৰা এইটলৈকে আৰু নাইনৰ পৰা টুৱেলভলৈকে ক্লাছ ফ'ৰ যিটো লাষ্টত শেষৰ ফালে কোৱা হৈছে গতিকে এনেকুৱা ধৰণৰ এটা প্ৰগতিশীল এটা শিক্ষাধাৰাৰ মাজৰে ল'ৰা ছোৱালীখিনিক আগবঢ়াই নিয়াৰ চেষ্টা কৰা হৈছে বাকী আগতেও ক্লাছ টেনত পৰীক্ষা হৈছিলে ফাইনেল পৰীক্ষা এতিয়াও হ'ব ক্লাছ টুৱেলভত ফাইনেল পৰীক্ষা হৈছিলে এতিয়াও হ'ব কিন্তু যিটো এই যে স্তৰ বিভাগ কৰি দিলে তাত এটা শিক্ষকসকলৰ বাবে বহুখিনি সুবিধা হ'ব বুলি মই ভাবোঁ দুহেজাৰ বিশ দুহেজাৰ ত্ৰিছ চনৰ ভিতৰত কোনো যাতে শিক্ষাৰ পৰা বাদ পৰি নাযায় তাৰ ওপৰতো বিশেষ গুৰুত্ব দিয়া হ'ব বুলি শুনিছোঁ গতিকে গাঁৱৰ কিছুমান ভিতৰুৱা অঞ্চল আছে তাত ইয়াৰ কেনে প্ৰভাৱ পৰিব আপুনি হয় গাঁও অঞ্চলবিলাকক আমাৰ এই নতুন শিক্ষানীতিয়ে দুটা বি ভাগ কৰিছে কিছুমান গাঁও আছে যিবিলাক উন্নত গাঁও কিছুমান গাঁও আছে বহুতেই অনুন্নত গাঁও সেইবিলাকক এ চি ডি জি বুলি কোৱা হৈছে ছ'চিয়' ইকনমিকেলি ডিচএডভানটেজ গ্ৰুপছবিলাক য'ত থাকে আৰু এ চি ডি জিৰ ভিতৰতে আকৌ এটা এ চি জেট বনাইছে যিটো স্পেচিয়েল এডুকেশ্যন জোন গতিকে এইবিলাক আটাইখিনিকে সাঙুৰি লৈ পেলাই আমাৰ অনুন্নত অঞ্চলখিনিকো আমাৰ গাঁও অঞ্চলখিনিতো গাঁৱৰো দুটা ভাগ থাকে মই যেনেকৈ ক'লোঁ উন্নত আৰু অনুন্নত তাত এতিয়া আমাৰ চৰকাৰৰ ফালৰ পৰা আৰু আমাৰ শিক্ষকসকলৰ ফালৰ পৰা অভিভাৱকসকলৰ ফালৰ পৰা সকলোৰে ফালৰ পৰা এটা সমিলমিলৰ মাজত আগবাঢ়ি আহিবৰ কাৰণ এইটো যি শিক্ষানীতিত এটা যিটো আমাৰ যিটো যিটো কম্বাইনেশ্যন সেইটো অতি গুৰুত্বপূৰ্ণ বিষয় চৰকাৰ শিক্ষক অভিভাৱক সমাজ সকলোৱে যেতিয়ালৈকে একেলগে আগবাঢ়ি নাহে তেতিয়ালৈকে শিক্ষানীতি যিটো সেইটো সম্পূৰ্ণৰূপত ঠিক এটা সবল শিক্ষানীতি কেতিয়াও হৈ উঠিব নোৱাৰিব আৰু যদি এই সকলোৰে সহযোগিতা পায় তেনেহ'লে মই ভাবোঁ যে এইটো শিক্ষা পদ্ধতিৰ দ্বাৰা যিবিলাক ল'ৰা ছোৱালী বাহিৰ হ'ব সিহঁত একো একোটা সু নাগৰিকৰ ৰূপত ওলাই আহিব হয় ছাৰ আমি গম পালোঁ যে শিক্ষা পদ্ধতি সলনি হ'ব গতিকে ইয়াৰ আন্তঃগাঁথনিৰ ক্ষেত্ৰতো বিশেষ গুৰুত্ব দিয়া হৈছে নেকি হয় প্ৰথমতে আহিব আন্তঃগাঁথনিৰ কথা কওঁতে প্ৰথমতে ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথাখিনি আহিব ইনফ্ৰাষ্ট্ৰাকচাৰ যিখিনি ৰিকুৱাৰ্ড লাগিব আজি টেকন'লজিৰ যুগ আজি যদি আপুনি প্ৰত্যেকটা ল'ৰা ছোৱালীক চাব সৰু সৰু এটা কেঁচুৱাৰ পৰা লৈ পেলাই ডেৰ বছৰীয়া দুবছৰীয়া কেঁচুৱা এটাইও সিও বা তাইয়ো মোবাইল এটা লৈ ঘূৰে মোবাইলৰ জৰিয়তে বিভিন্ন ধৰণৰ তেওঁলোকে এক্সপজাৰ পায় গতিকে এই এক্সপজ হোৱা নলেজখিনি আমি যদি চেনেলাইজ নকৰোঁ তেনেহ'লে ল'ৰা বা ছোৱালীজনীয়ে বিপথে যোৱাৰ এটা বা শুদ্ধ প গটত বা শুদ্ধ পথত গতি কৰা গতি কৰিব বুলি ঠিক সঠিকভাৱে ক'ব নোৱাৰোঁ সেইকাৰণেই এই যিটো যিটো এটা আমাৰ এইটো যিটো তেওঁলোকৰ ইনক্ৰিজ নলেজখিনি আগবঢ়াই অনাৰ কাৰণেই সৰুৰে টেপ ডেং য়াং বুলি পেলাই কথা এটা আছে যে সৰুতেই তেওঁলোকক ধৰিব লাগে ধৰি পেলাই চেনেলাইজ কৰিব লাগে গতিকে তেনেধৰণে আগবাঢ়িব বিচাৰিছে হয় বাহিৰৰ দেশৰ শিক্ষা পদ্ধতিৰ লগত খাপ খুৱাই আমাৰ এই নীতিসমূহ ডিজাইন কৰা হৈছে নেকি বা গ্ৰহণ কৰা হৈছে নেকি বাহিৰৰ লগত খাপ খুৱাইছে কিন্তু তাত আমাৰ ভাৰতীয় ভাৰতীয় সংস্কৃতি ভাৰতীয় শিক্ষা পদ্ধতি যিটো আমাৰ পুৰণা ৰীতি নীতিমতে চলি আছিলে আমাৰ বিশ্ববিদ্যালয় পৃথিৱীৰ ভিতৰতে প্ৰথম বিশ্ববিদ্যালয় আমাৰ ভাৰতত আছিলে তাকচিলা নালন্দা ৱেলা এইবিলাক জেগাত আমাৰ বিশ্ববিদ্যালয়সমূহ আছিলে য'ত ভাৰতীয় শিক্ষণ পদ্ধতিৰ দ্বাৰা ল'ৰা ছোৱালীবিলাকক শিকাইছিলে আৰু সেইবিলাকৰ আদৰ্শ গ্ৰহণ কৰিয়ে আজি বহুত বিদেশ কাণ্ট্ৰি দেশে আমাৰ ফৰেন কাণ্ট্ৰিজে সেইবিলাক গ্ৰহণ কৰিছে এতিয়া আমাৰো ঠিক তেনেকৈ ধৰণে এই শিক্ষানীতিখনত কোৱা আছে হায়াৰ এডুকেশ্যনত যে আমাৰ এনেকুৱা ধৰণৰ বিশ্ববিদ্যালয় স্থাপন কৰি ইণ্ডোলজি ইণ্ডিয়ান এডুকেশ্যন ছিষ্টেম ইণ্ডিয়ান লেংগুৱেজেছ যিবিলাক আছে সেইবিলাকক প্ৰয়োগ কৰি আৰু আমাৰ আৰ্ট কালচাৰ দেন ডান্স ড্ৰামা এইবিলাক চবকে লগ লগাই পেলাই আমি এনেকুৱা ধৰণৰ এটা কাৰিকুলাম বনাব লাগিব পাঠ্যক্ৰম এটা বনাব লাগিব য'ত বিদেশৰ ল'ৰা ছোৱালীখিনিয়ে আমাৰ ইয়াত পঢ়িব আহিবলৈকে এটা সুযোগ বা আকৰ্ষিত হয় গতিকে ডেফিনেটলি এইটোৱে অলপ এনকাৰেজ কৰিব পাৰিব মানে যদিও আমি ফরেনৰ পৰা এটা আভাস লৈছো কিন্তু তাত বস্তুখিনি যিখিনি থাকিব কারিকুলাম বা যিখিনি আমাৰ আহিলা গ্রহণ কৰা হ'ব হেবিলা সম্পূৰ্ণ ভাৰতীয় ৰূপত হ'ব হয় সে যেতিয়া গুটে এডুকেশন সিস্টেম অৰ্থাৎ শিক্ষা আমাৰ পদ্ধতি সলনি হবলৈ গৈ আছে গতিকে টিচাৰসকলৰ ক্ষেত্ৰতো বিশেষ নীতি গ্রহণ কৰা হৈছে নেকি এই নতুন নীতি অনুৰি এপাৰ্ট ফ্ৰম এড এণ্ড টেট কোনো ধৰণৰ ট্ৰেনিং কোর্স ম্যান্ডেটৰী হ'ব নেকি হয় কাৰণ শিক্ষণ গোটেই পদ্ধতিটোত শিক্ষক হৈছে প্ৰধান আহিলা যেতিয়ালৈকে শিক্ষকজন আমাৰ ঠিক তেওঁ হেৰি হৈ নুঠে তেওঁ এটা নিজৰ কেপাবিলিটিটো এনহান্স কৰি নুতলে আজিৰ দিনৰ নিচিনাকৈ আমি যদি ধৰক কোনোবা এজন বিখ্যাত লোকে কৈছিলে মোৰ অকণ অকণ মনত পৰে যে আমি যদি আজিৰ ল'ৰা ছোৱালীক আমি কালি শিকা ধৰণেৰে পঢ়োৱাওঁ তেনেহ'লে আমি এটা এটা অনাগত ভৱিষ্যতৰ ফালে আগবাঢ়ি গৈ থাকিম গতিকে শিক্ষকসকলকো তেওঁ এইবাৰ নতুন শিক্ষানীতিত কোৱা হৈছে যে তেওঁলোকে চাৰি বছৰীয়া এটা বি এড কোৰ্চ কম্পজিট বি এড কোৰ্চ এটা কৰিব আৰু তাৰপিছত ইয়ালৈকে আহিব তাৰপিছতো আমাৰ যিবিলাক ষ্টেট গভৰ্ণমেণ্টছ আছে তেওঁলোকক কোৱা হৈছে যে তোমালোকে নিজে নিজে এন চি আৰ টিৰ থ্ৰু এছ চি আৰ টিৰ থ্ৰোৰে যিবিলাক ষ্টেটত এছ চি আৰ টি আছে তেওঁলোকৰ থ্ৰোৰে এন চি আৰ টিৰ সহায় লৈ পেলাই তেওঁলোকে শিক্ষকসকলক প্ৰতি বছৰৰ মূৰে মূৰে এটা সামান্য গ্ৰেপ্তাপৰ মূৰে মূৰে তেওঁলোকক নতুন নতুন পদ্ধতিৰ দ্বাৰা কাৰণ আজি যিটো সলনি আছে চাওক আজি যিটো আমি সঁচা বুলি আজি যিটো আমি ভাল বুলি ভাবি আছো অহা কাইলৈ সেইটো সলনি হ'ব কাৰণ আজি আমাৰ প্ৰত্যেক স্কুলতে যিকোনো এখন স্কুললৈকে যাওক এইবিলাকৰ ল'ৰা ছোৱালীখিনি আটাইবিলাক দুই হাজাৰৰ পিছত জন্ম হোৱা ল'ৰা ছোৱালী দুই হাজাৰৰ পিছত জন্ম হোৱা ল'ৰা ছোৱালীখিনিৰ কেনেকুৱা এটা চিন্তাৰা কেনেকুৱা ধৰণে তেওঁলোকে পৃথিৱীখনক দেখিছে কেনেকুৱা ধৰণে তেওঁলোকে পৃথিৱীখনত আগবাঢ়ি যাব খোজে সেইটো আপুনি যদি আমাৰ দিনলৈকে যায় তেনেহ'লে সম্পূৰ্ণ বেলেগ আৰু অহা কাইলৈ যে আৰু বেলেগ কিবা নহ'ব তাৰ কোনো মিনিং অৰ্থ নাই সেইটো বেলেগ হ'বই সময়ৰ পৰিৱৰ্তনক টেকনলজিৰ ব্যৱহাৰক কোনোৱে নুই কৰিব নোৱাৰে আমি যদি নুই কৰিব খোজোঁ টেকন'লজিক যদি আমি শিক্ষা পদ্ধতিত নুই কৰিব খোজোঁ তেনেহ'লে আমি বহু যুগ আকৌ পিছুৱাই যাব লাগিব গতিকে আগবাঢ়ি যাবৰ যিখিনি আমাৰ যিটো নতুন পথ আমি দেখা পাইছোঁ সেই পথতেই আমিবিলাক সলনি হৈ পেলাই আগবাঢ়িব লাগিব অৱশ্যে তাত কেনেধৰণে আগবাঢ়িব লাগিব সেইবিলাক আমাৰ বিজ্ঞসকলে ক'ব তেওঁলোকে ৰিচাৰ্ছ কৰিব এই বিষয়ত গোটেই নতুন শিক্ষা পদ্ধতিটো লিখা আছে যে ৰিচাৰ্চ ৰিলেটেড যিবিলাক এডুকেশ্যন হ'ব শিক্ষা হ'ব যেনেকৈ হায়াৰ এডুকেশ্যনত যিবিলাকে ফ'ৰ ইয়েৰ ডিগ্ৰী ক'ৰ্চ কৰিব ফ'ৰ্থ ইয়েৰটো তেওঁলোকে ৰিচাৰ্ছৰ নামত খৰচ কৰিব ৰিচাৰ্ছৰ নামত তেওঁলোকে কমপ্লিটলি ডিভৰ্ট কৰিব আৰু তেওঁলোকৰ কাৰণে মাষ্টাৰ ডিগ্ৰীটো হয়তো এবছৰীয়া হ'ব আৰু যিবিলাকে তিনি বছৰীয়া ডিগ্ৰী ক'ৰ্চ এটা কৰিব তেওঁলোকৰ কাৰণে দুবছৰীয়া মাষ্টাৰ ডিগ্ৰী হ'ব এবছৰ মাষ্টাৰ ডিগ্ৰী কৰিব আৰু ছেকেণ্ড বছৰটো দ্বিতীয় বছৰটো সম্পূৰ্ণৰূপে ৰিচাৰ্ছৰ কামত লগাব গতিকে এইবিলাক যেতিয়া এনেকুৱা ধৰণৰ এটা পদ্ধতি লৈ পেলাই শিক্ষকসকলক সেই নতুন ৰাস্তাৰে আগবঢ়াই নিয়াৰ এটা প্ৰয়াস কৰিব সকলোৱে

আমাৰ এইটো টুকুৰা আছে চাওক আপুনি যদি তহলৰ পৰাই চাই ই চি চি ই ৰ পৰা চাই যেতিয়া প্ৰথম ফাইভটো সেইটো ই চি চি ই আৰ আণ্ডাৰত পৰিব ডেট ইজ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেচন আৰু সেইটোত আমাৰ এন চি আৰ টিক দায়িত্ব দিয়া হৈছে যে তেওঁলোকে এন চি পি বুলি পেলাই এটা নতুন বস্তু উলিয়াব যে নেশ্যনেল কাৰিকুলাম পেডাগিকেল ফ্ৰেমৱৰ্ক ফৰ ই চি চি ই ই চি চি ইৰ নামতে তেওঁলোকে এটা কৰিব তাৰপিছত যেতিয়া ক্লাছ মিডিল লেভেলটোত আহিব ক্লাছ ছিক্সৰ পৰা এইটলৈকে তেতিয়া তাত বিষয় ৰিলেটেড কিছুমান ছাবজেক্ট ইন্ট্ৰডিউছ কৰা হ'ব যেতিয়া নাইন টেন ইলেভেন টুৱেলভলৈকে আহিব লাষ্টৰ ফ'ৰটোত সেইটোত আপোনাৰ কমপ্লিটলি চাবজেক্ট অৰিয়েণ্টেড হ'ব গতিকে নাইন আৰু টেনৰ পেষ্ট মানে পাঠ্যক্ৰমৰ পিছত টেনৰ শেষত এটা পৰীক্ষা পতা হ'ব যিটো নতুন শিক্ষা পদ্ধতিয়ে কৈছে বোলে যে এইটো হাইষ্টেক এক্সাম হ'ব নালাগে ল'ৰা ছোৱালীখিনিৰ কম্পিটেঞ্চি ল'ৰা ছোৱালীখিনিৰ তেওঁলোকে দক্ষতা বা তেওঁলোকৰ যিটো প্ৰব্লেম চলভিং এটিটিউড ক্ৰিটিকেল থিংকিং এইবিলাকৰ ওপৰত গুৰুত্ব ৰাখি পেলাই এটা পৰীক্ষা পতা হ'ব ছিমিলাৰলি ক্লাছ টুৱেলভৰ পিছতো ল'ৰা ছোৱালীখিনিয়ে নিজৰ দক্ষতাৰে নিজে যিবিলাক চাবজেক্ট ভাল পায় সেইবিলাক চাবজেক্ট লৈ কোনো ছাবজেক্টত আমাৰ মই যিহেতু চিবিএছৰ মানুহ তেনেহ'লে এইটো ক'বই লাগিব যে এতিয়াও আমি ক্লাছ ইলেভেন আৰু টুৱেলভত আমাৰ কোনো ষ্ট্ৰীম ছিষ্টেম নাই যিকোনো ল'ৰা ছোৱালীয়ে যিকোনো ছাবজেক্ট ল'ৰা ল'ব পাৰে ছাপ'জ এজনী ল'ৰা বা এজনী ছোৱালীয়ে যদি ইংৰাজী ভূগোল পদাৰ্থ বিজ্ঞান বাণিজ্য এইবিলাক বিষয়লৈও যদি পঢ়িব খোজে পাৰিব কোনো ৰেষ্ট্ৰিকশ্যন নাই যে এটা ষ্ট্ৰিমত এইকেইটাই ছাবজেক্ট পঢ়িব লাগিব সেইবুলি কোনো ৰেষ্ট্ৰিকচন নাই গতিকে মই ভাবোঁ এটা জয়ফুল লাৰ্ণিং যিটো হয় আমাৰ ল'ৰা ছোৱালীখিনি শিকি যিধৰণে ভাল পায় ল'ৰা ছোৱালীখিনি যিবিলাক পাঠ্যক্ৰম পঢ়িবলৈ ইচ্ছা কৰে সেইবিলাকৰ ওপৰত যেতিয়া পৰীক্ষা পতা হ'ব হাই ষ্টেকেই হওক বা ল'ৰ ষ্টেকেই হওক পৰীক্ষা পৰীক্ষাই হৈ থাকিব কিন্তু তেওঁলোকৰ যিটো আমেজ পৰীক্ষা দিয়াৰ এটা যিটো মাদকতা সেইখিনি তেওঁলোকে পৰিপূৰ্ণভাৱে পাব হয়তো বহু পৰিমাণে সেই ভয় অকণমান আঁতৰি যাব আৰু সেই তেওঁলোকৰ ভাল লগা চাবজেক্টবোৰক তেওঁ আগবঢ়াই লৈ যাব পাৰে নিশ্চয় নিশ্চয় হয় আৰু যিহেতু এতিয়া পঞ্চম শ্ৰেণীলৈকে আমাৰ মাতৃভাষা বা ৰিজিনেল লেংগুৱেজ বাধ্যতামূলক কৰা হৈছে গতিকে ইংৰাজী ভাষাৰ ক্ষেত্ৰত কেনেদৰে গুৰুত্ব দিয়া হ'ব চাওক ইংৰাজী হৈছে এটা গোটেই পৃথিৱীখনত চলা এটা মাধ্যমিক ভাষা হয় গতিকে ইটোক এটা মাধ্যম আপুনি বাহিৰলৈকে আমি পঢ়িব যোৱাৰ কথা কৈ আছোঁ যে ল'ৰা ছোৱালীখিনি যদি ইংৰাজীৰ জ্ঞানটো নাথাকে তেনেহ'লে হয়তো তেওঁলোকে বাহিৰত নোৱাৰিব পঢ়িব যদি ইয়াৰ পৰা আমাৰ বহুত ল'ৰা ছোৱালী দেলহী পঢ়িবলৈ যায় বেংগালোৰ পঢ়িবলৈ যায় পুনাইত পঢ়িবলৈ যায় যদি তেওঁলোকে হিন্দী বা ইংৰাজী ক'ব নোৱাৰে তেনেহ'লে হয়তো তাত পঢ়িবলৈ তেওঁলোকে অসুবিধা পাব কিন্তু নিজৰ প্ৰদেশত থাকি যিবিলাক ল'ৰা ছোৱালীয়ে পঢ়িব বিচাৰে সেইবিলাক ল'ৰা ছোৱালীৰ কাৰণে মাতৃভাষাত শিক্ষাটো শিক্ষণ লোৱাটো অতি প্ৰয়োজনীয় আৰু যিহেতু ঘৰত যিটো ভাষা কোৱা হয় কাৰণ ইয়াত অকল মাদাৰ হেৰি বুলি কোৱা নাই মাডাৰ টাং বুলি কোৱা নাই মাডাৰ টাং লোকেল লেংগুৱেজ দেন ৰিজনেল লেংগুৱেজ এই আটাইবোৰ সাঙুৰি লোৱা আছে যিটো ভাষাত ল'ৰা বা ছোৱালীয়ে ক্লাছ ফাইভলৈকে পঢ়িব খোজে সেইটো ভাষাত পঢ়িব দিব লাগে আৰু ইয়াক কৈছে যে ইয়াক যদি আমি ক্লাছ এইট বা টুৱেলভলৈকে লৈ যাব পাৰোঁ ভাল কথা কিন্তু সেইটো ডিপেণ্ড কৰিব স্কুলখনত সেইখিনি শিক্ষা দিব পৰা ফেচিলিটিখিনি আছেনে নাই সেই অনুপাতৰ কিতাপ আছেনে নাই কাৰণ এনে এনেই পঢ়িব খুজিলেতো নহ'ব ইয়াত কিছুমান টেকনিকেল টাৰ্ম থাকিব সেই টেকনিকেল টাৰ্ম থকা কিতাপ আমাৰ মাজত এভেইলেবল হ'ব লাগিব তেতিয়াহে ল'ৰা ছোৱালীখিনিয়ে পঢ়িব পাৰিব কিন্তু ক্লাছ ফাইভলৈকে মাতৃভাষাত পঢ়াটো মই ভাবোঁ যে খুবেই দৰকাৰ

কিছুমান কেমিকেল ৰিয়েকশ্যন হ'লে কেনেকৈ কি হয় সেইটোৰ বিষয়ে কাৰণ আমাৰ ছেকেণ্ডেৰী এডুকেশ্যনৰ ছেক্টৰ যিটো সেইটোত আমি ফাণ্ডামেণ্টেল কিছুমান নলেজ দিব লাগিব ল'ৰা বা ছোৱালীক যেতিয়া তেওঁলোকে হায়াৰ এডুকেশ্যনলৈকে যেতিয়া যাব যেতিয়া ডিগ্ৰী কোৰ্চ পঢ়িব যাব মাষ্টাৰ ডিগ্ৰী কৰিব যাব যাতে এই সাম্যক জ্ঞানখিনি তেওঁলোকৰ থাকে এটা ছাবজেক্টৰ ওপৰত কিন্তু গতিকে এই ধৰণৰ বস্তুবিলাক সালৰি কাটিব নোৱাৰি আজি যদি বুৰঞ্জীত ধৰক কিছুমান ঘটনা ঘটিছিল আজিৰ পৰা পাঁচশ বছৰ আগতে আজিৰ পৰা এশ বছৰৰ আগতে আজিৰ পৰা পঞ্চাশ বছৰ আগতে তেনেহ'লে সেইখিনি সন্নিৱিষ্ট হ'বই লাগিব কাৰণ বুৰঞ্জী যিসকল ল'ৰা ছোৱালীয়ে পঢ়িব সেইসকলে সেই বস্তুখিনি জানাটো দৰকাৰ যিটো এটা চৈধ্য বছৰীয়া ল'ৰা অলপ মেচিউৰিটিৰ ফালে আহে ল'ৰা বা ছোৱালী মেচিউৰ ল'ৰা বা ছোৱালী এজনে সেই বস্তুখিনি জনাটো খুবেই দৰকাৰ আৰু সেইখিনি জানিলেহে তেওঁ আগৰ এটা ভিত্তি ভেটি বুলি যিটো আমি কওঁ ভেটিটো হ'লেহে আগলৈকে আগবাঢ়িব পাৰিব এটা ঘৰৰ নিচিনা ঘৰৰ যদি আমাৰ বেচটো ঠিক নহয় ওপৰলৈকে যাব নোৱাৰিব খুবেই দৰকাৰ গতিকে পাঠ্যক্ৰম যদিও সলনি হ'ব কিন্তু পাঠ্যক্ৰমৰ বিষয়েও কোৱা আছে যে অতি মানে জটিলে সহজভাৱে ল'ৰা ছোৱালীক নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে খুব ভাল পাব এইবাৰ নতুন পদ্ধতিৰ সৈতে আগবাঢ়িবলৈ মানে শিক্ষা পদ্ধতিৰ সৈতে আগবাঢ়িবলৈ আৰু লগতে জানিব বিচাৰিছে অনলাইন এডুকেশ্যন ক'ৰ্চ ক্লাছেছ আজিকালি আৰম্ভ হৈ গ'ল এই পেণ্ডেমিকৰ সময়ছোৱাত গতিকে ভৱিষ্যতে ই কেনেদৰে গতি লাভ কৰিব বুলি আপুনি ভাবে যিটো অনলাইন ডিষ্টেঞ্চ লাৰ্ণিঙৰ ওপৰত কথা কোৱা হৈছে বা আগতেও চলি আছিলে অনলাইন লাৰ্ণিংটো খুব জৰুৰী বস্তু কাৰণ ইয়াত খৰচ খুবেই কম ইয়াত ল'ৰা বা ছোৱালী এজনীয়ে যেতিয়াই মন যায় তেতিয়াই শিকিব পাৰে ইয়াত শিক্ষকৰ সন্মুখত কিছুমান ল'ৰা ছোৱালীয়ে ক'ব লাজ কৰে ভয় কৰে এটা সংকোচ এটা থাকে সেইবিলাক ল'ৰা ছোৱালীৰ কাৰণে আৰু বেছি ভাল কাৰণ তেওঁলোকে এটা জাষ্ট মেছেজ টাইপ কৰি দিলে পিছত সময়মতে শিক্ষকজনে তাৰ এটা উত্তৰ দি দিলে যিটো দৰকাৰী হয় গতিকে অনলাইন শিক্ষাটো আৰু বিশেষকে আমাৰ যিবিলাক গাঁও অঞ্চলত যদি আমি তেনেকে ডিজিটাইজ কৰিব পাৰোঁ তেনেকে আমি নেটৱৰ্কৰ সুবিধাবিলাক কৰি দিব পাৰোঁ তেনেহ'লে গাঁও অঞ্চলৰ কাৰণেতো ই এটা অতি সুন্দৰ বস্তু কাৰণ যিবিলাক আমাৰ শিক্ষাৰ যিবিলাক হয়তো স্কুল বা কলেজ তেনেকৈ নাই হয়তো পইচাৰ কাৰণে এটা ল'ৰা বা ছোৱালীয়ে মাক বা দেউতাকৰ সহায় হ'বলগীয়া হয় যিবিলাক তেওঁলোকৰ যদি সহায় নহয় তেনেহ'লে হয়তো বৃদ্ধ মাক দেউতাকে কষ্ট পাব গতিকে এই ল'ৰা ছোৱালীখিনিয়ে যদি অনলাইন শিক্ষা এটা লয় তেওঁলোকৰ এখন এখন তেওঁলোকক চাৰ্টিফাইড কৰা হ'ব সেইমতে আৰু জীৱন পথত আগবাঢ়িবলৈ তেওঁলোকৰ বাবে নিশ্চয় সুবিধা হ'ব কাৰণ অনলাইন সুবিধা এইবিলাক ল'ৰা ছোৱালীয়ে ল'ব যিবিলাকে হয়তো এটা পাঠ্যক্ৰম কৰি অইন এটা পাঠ্যক্ৰম কৰিব বিচাৰে দ্বিতীয়তে সেইবিলাক ল'ৰা ছোৱালী যিবিলাকে স্কুল বা কলেজত খৰচ বহন কৰিব নোৱাৰে কাৰণ এইটো খুবেই কম খৰচৰ শিক্ষা পদ্ধতি আৰু থাৰ্ডলি সেইসকল ল'ৰা ছোৱালী যিবিলাকে হয়তো নিজকে মাক বা দেউতাকৰ লগত নিজৰ ঘৰুৱা ইকনমিটো গঢ় দিয়াৰ কাৰণে কষ্ট কৰিবলগীয়া হয় সময়ৰ অভাৱ হয় গতিকে ডিষ্টেঞ্চ লাৰ্ণিং আগলৈকে আৰু বাঢ়িব এইটো বাঢ়াটো খুবেই দৰকাৰ কাৰণ আমি ইয়াতে থাকি যদি আমি এটা আমি যদি কওঁ যে ফিনলেণ্ডৰ ছেকেণ্ডেৰী এডুকেশ্যন পদ্ধতিটো খুবেই ভাল যদি ফিনলেণ্ডৰ পৰা আমি কিছুমান বস্তু আহৰণ কৰিব পাৰোঁ তাততো বেয়া একো কথা নহয় ভাল কথাহে ল'ৰা বা ছোৱালীজনীয়ে এটা নতুন ধৰণৰ শিক্ষা পদ্ধতি দেখা পাব এটা নতুন কিছুমান কথা শিকিব পাৰিব যিটো হয়তো তাত চিন্তা কৰি আছে আমাৰ ইয়াত কৰা নাই বা আমাৰ ইয়াত চিন্তা কৰি আছে অন্য দেশে কৰা নাই কাৰণ আমাৰ ইয়াত চিন্তা কৰাৰ সংখ্যাটো বেছি কাৰণ আমাৰ ইয়াত প্ৰব্লেম বেছি আমি যিটো ধৰণে আমাৰ পপুলেশ্যনখিনি মেনেজ কৰোঁ সেই সেই বস্তুটো চাবলগীয়া এটা বস্তু ভাৰতবৰ্ষৰ পপুলেশ্যন কেনেকৈ মেনেজ কৰে বা অসমৰ আমাৰ তিনি কোটি প্ৰায় বিশ লাখ মানুহ আছে ইয়াতে সময়ৰ লগে লগে আৰু যদি এতিয়া কোনো ছাত্ৰ ছাত্ৰীয়ে বাহিৰলৈ যাম বুলি ভাবে তেন্তে এই নতুন শিক্ষা পদ্ধতি পদ্ধতিয়ে তেওঁলোকক কেনেদৰে সহায় কৰিব বা কিমান সুবিধাজনক হ'ব তেওঁলোকৰ বাবে এতিয়া নতুন ল'ৰা ছোৱালীখিনিয়ে এটা মাল্টি ডিচিপ্লিনেৰি ছিষ্টেমৰ মাজেৰে আগবাঢ়িব কোনো ৰিজিড ছিষ্টেমেৰে আগ নাবাঢ়ে তেওঁলোকে ভালপোৱা কিছুমান বিষয় লৈ পেলাই সেইবিলাকৰ মাধ্যমেৰে তেওঁলোকে ভৱিষ্যতৰ কাৰ্যপন্থা বা ভৱিষ্যতৰ পঢ়াৰ যিখিনি তেওঁলোকৰ চিন্তাধাৰা সেইখিনি গঢ় লৈ পঠাই দিব গতিকে আৰু যিবিলাক আমাৰ ফৰেন কাণ্ট্ৰিবিলাকলৈকে যদি আমি চাওঁ তাত এই ফ্লেক্সিবিলিটিটো আগতেও আছিলে আমাৰ ইয়াত নাছিলে আমাৰ ইয়াত অকণমান ৰিজিক্ট আছিলে আমাৰ জনসংখ্যাৰ কথাটো আছে গতিকে আমাৰ ইয়াতে এই এমপ্লয়াবিলিটিৰ কথাটো আছে কাৰণ যিমান লৰা ছোৱালী প্ৰত্যেক বছৰে আমাৰ ইউনিভাৰ্চিটিজবিলাক আমাৰ হায়াৰ এডুকেশ্যন ইনষ্টিটিউচনছবিলাকৰ পৰা আই আই টিৰ পৰা আই দেন ইঞ্জিনিয়াৰিং কলেজবিলাকৰ পৰা মেডিকেল কলেজ মেডিকেল বাৰু ঠিক আছে এটা বেলেগ ধৰণৰ প্ৰফেশ্যন ল এটা বেলেগ ধৰণৰ প্ৰফেশ্যন গতিকে আমাৰ নতুন শিক্ষানীতিটো যদি চাই ল আৰু মেডিচিনটো অকণমান ভালৰে কাটাই থৈ দিছে গতিকে এই ল'ৰা ছোৱালীখিনি কেনেকৈ নিজকে কৰ্মত হেৰি মাজত আগবঢ়াই নিব পাৰিব গতিকে সেইবিলাক প্ৰব্লেম আমাৰ ইয়াত আছে গতিকে এতিয়া এই লিবাৰেলাইজেচনৰ ফলত এই যিটো আমাৰ এটা ফ্লেক্সিবিলিটি আনি দিলে মই ভাবোঁ যে আমাৰ ল'ৰা ছোৱালীখিনি বাহিৰত পঢ়িবৰ কাৰণে বিশেষ সুবিধা পাব হয় আৰু এতিয়া আন এটি কথা লৈ আহিছো আমাৰ দৰ্শকসকলক জনাওঁ যে আমাৰ ষ্টুডিঅ'ত উপস্থিত থকা চি বি এছ ই ডিৰেক্টৰ কাম ৰিজিয়নেল অফিচাৰ কিশোৰ কুমাৰ চৌধুৰী ডাঙৰীয়া এগৰাকী অভিনেতাও হো গতিকে এই বিষয়ে অকণমান জানিবলৈ পালে খুব ভাল লাগিব চাওক আমাৰ শিক্ষকসকলে জানিব যে এজন ভাল অভিনেতা নহলে এজন ভাল অভিনয়ৰ অকণমান জ্ঞান নথকা নহ'লে যে শিক্ষা ক্ষেত্ৰতো ভিডিঅ' ক্লিপিংছ বা অডিঅ' আপোনাৰ দৃষ্টিৰে